students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিবলৈ গৈ আছো যোনটো হল ফ্লাৱাৰ ডেভেলপমেন্ট জেনেটিক এন্ড মলিকুলাৰ এসপেক্ট খুব ইম্পৰ্টেন্ট মানে ফ্লাৱাৰ এটা যেতিয়া ডেভেলপ হয় আমি জানিছিলো যে ফ্লাৱাৰ এটা কেনেকৈ ডেভেলপ হ'ব ইন্ডাকশন হ'ব কিছুমান ইম্পৰ্টেন্ট এক্সটাৰ্নাল সিগনেলস থাকিব প্লাস প্লান্টৰ ভিতৰতো কিছুমান ইন্টাৰনাল সিগনেলস থাকিব সেই গুটেবিলাক যেতিয়া সুইটেবল কন্ডিশনত থাকিব গুটেবিলা প্ৰপাৰ এনভায়ৰনমেন্ট এটা পাব এক্সটাৰ্নালি প্লাস ইন্টাৰনালি আৰু প্লান্টডালে এটা নিৰ্দিষ্ট প্ৰাপ্য বয়স্ক এটেইন কৰিব তেতিয়াহে প্লান্টডালে ফ্লাৱাৰ কৰা ষ্টাৰ্ট কৰে আমি এতিয়া কি পঢ়িম যে ফ্লাৱাৰ বনা যেতিয়া ষ্টাৰ্ট হ'ব এই প্লান্টডালৰ ভিতৰত জেনেটিক লেভেল জিন লেভেলত প্লাস সেলৰ ভিতৰত মলিকুলাৰ লেভেলত কি কি চেঞ্জেস দেখা দিয়ে প্লান্টডালৰ ভিতৰত সেই কথাটো আমি আজি ক্লাছত ডিসকাস কৰিম সো মই যদি তোমালোকক বুজাবলৈ চেষ্টা কৰো সিম্পলি যে ফৰ এক্সাম্পল এডাল প্লান্ট আছিল यस এই প্লান্টডালৰ যোনবিলাক ভেজিটেটিভ পাৰ্ট আছিল প্লান্টডালে প্ৰথমতে তো ফ্লাৱাৰ বনোৱা ষ্টাৰ্ট নকৰে হয়নে প্লান্টডালে প্ৰথমতে ভেজিটেটিভ গ্ৰোথত থাকে ফৰ এক্সাম্পল এইবিলাক হল প্লান্টডালৰ মেৰিস্টেম মানে কি যোনবিলাক আগলি অংশবিলাক সো এই আগলি অংশত প্ৰথমতে কি কৰে প্লান্টডালে নতুন নতুন লিফ হে বনাই থাকে ভেজিটেটিভ গ্ৰোথত যেতিয়া থাকে সো এইবিলাক ধৰিলোৱা লিফ বনোৱা ষ্টাৰ্ট কৰি আছে মেৰিস্টেম বিলাকৰ হয়নে যোনবিলাক আগলি অংশ মেৰিস্টেম বিলাকত লিফ বনোৱা ষ্টাৰ্ট কৰি আছে বাট যেতিয়া প্লান্টডালে সেই প্ৰাপ্যবয়স্ক পাব প্লাস গুটে এনভায়ৰনমেন্টাল কন্ডিশনটো সুইটেবল বা এক্সটাৰ্নালি প্লাস ইন্টাৰনালি তেতিয়া কি হয় এই মেৰিস্টেম বিলাকত কিছুমান ইম্পৰ্টেন্ট জিনস এক্টিভেট হ'ব কিছুমান জিনস এক্টিভেট হ'ব এই জিনস বিলাক কেনেকৈ এক্টিভেট হ'ব কিছুমান ট্ৰান্সক্ৰিপশন ফ্যাক্টৰসে এই জিনস বিলাক এক্টিভেট কৰিব এই ট্ৰান্সক্ৰিপশন ফ্যাক্টৰস বুলি জিনস বিলাক এক্টিভেট কৰিব এই জিনস বিলাকে কিছুমান সিগনেলিং পাথৱে ষ্টাৰ্ট কৰিব আৰু এই সিগনেলিং পাথৱে বিলাক ষ্টাৰ্ট হোৱা লগে লগে যোনটো আমাৰ মেৰিস্টেম আছিল এইবিলাক হল মেৰিস্টেম হয়নে যোনটো আমাৰ মেৰিস্টেম আছিল এই মেৰিস্টেম বিলাক কি হলে চেঞ্জ হ'ব ইনটু এ ফ্লোৰেল মেৰিস্টেম আৰু এই আগলি অংশবিলাকত আমাৰ কি হ'ব আমাৰ ফ্লাৱাৰ বনা ষ্টাৰ্ট হ'ব কনসেপ্টটো হেনেকুৱা কি হৈছে মই আকৌ এবাৰ কৈ দিও প্ৰথমতে কিছুমান ট্ৰান্সক্ৰিপশন ফ্যাক্টৰস এক্টিভেট হ'ব যেতিয়া প্লান্টডাল ম্যাচিউৰ এনাফ হ'ব both external and internal factors are very suitable for flowering transcription factors bilake ki koribo genes activate koribo ei genes bilake kisuman signaling pathway start koribo ei signaling pathway bilak start howa loge loge ki hobo jun bilak meristem asile meristem bilakot jot niki flower hobo etia সেই meristem bilake change hobo vegetative meristemor pra floral meristem hole aru floral meristemot amar flower bana start koribo etia এই মেরিস্টেম বিলাকত যোনবিলাক জিনস এক্টিভ হ'ব সেইবিলাকৰ বিষয়ে আমি ডিটেইলছত জানিলো সো ফ্লোরাল মেরিস্টেম আইডেন্টিটি জিনস ফার্স্ট স্টেপ যে এই যোনবিলাক ভেজিটেটিভ মেরিস্টেমস যত নেকি লিফ বনি আছিল এই মেরিস্টেম বিলাক এতিয়া ফ্লোরাল মেরিস্টেমলে কেনেকৈ চেঞ্জ হৈছে বিকজ এই মেরিস্টেম বিলাকত কিছুমান ফ্লোরাল মেরিস্টেম আইডেন্টিটি জিনস কিছুমান এক্টিভেট হৈছে এই জিনস বিলাকে কি কৰে যোনটো আমাৰ ভেজিটেটিভ মেরিস্টেম সেই মেরিস্টেমত ফ্লাৱাৰ বনোৱা ষ্টাৰ্ট কৰিব জিনস বিলাকৰ নাম এপিটেলা 1 AP1 লিফি LFY এন্ড কলিফ্লাৱাৰ CAL এই তিনটা জিনসে কি কৰিব সিগনেল দিব যে নহয় বহুত লিফ বনোৱা হৈ গ'ল এতিয়া লিফ নামাক নালাগে আমি এতিয়া ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰ বনাব লাগে ফ্লাৱাৰ বনোৱা ষ্টাৰ্ট কৰিব লাগে সো এই জিনস কিটাই ফ্লোৰেল মেৰিস্টেম আইডেন্টিটি কৰিব মানে যিমান বিলাক ভেজিটেটিভ মেৰিস্টেম আছে ইয়াৰ ভিতৰত floral meristem bilak activate koribo okay this is first step second step ei genes bilak activate hua loge loge kisuman floral homeotic genes ase jun bilak neki flower beleg structure banabo etia prothom stepot ki hoy hei meristem bilak sinakto hobo identify hobo tar pisot next stepot ki hobo ei meristem kitat যোনবিলাক ফ্লাৱাৰ বনোৱা জিনস আছে সেই জিনস বিলাক এক্টিভেট হ'ব যোনবিলাকক আমি ফ্লোৰেল হোমিওটিক জিনস বুলি কৈছো এই জিনস বিলাকৰ ভিতৰত ইম্পৰ্টেন্ট জিনস বিলাক হল এগেমাছ AG এপিটেলা 3 AP3 পিষ্টিলেটা PI এন্ড সিপেলেটা SEP জিনস এইকিটাই কি কৰিব ফ্লাৱাৰ বেলেগ ষ্ট্ৰাকচাৰ বনোৱা ষ্টাৰ্ট কৰিব ফৰ এক্সাম্পল আমাৰ ফ্লাৱাৰ এগেমা জিনটো যদি সোৱা আমাৰ এগেমাছ জিনটো যোনটো আছে এই এগেমাছ জিনটোৱে আমাৰ স্টেমেন প্লাস
কাৰ্পেল বনোৱা ষ্টাৰ্ট কৰি ষ্টেমেন প্লাছ কাৰ্পেল ফ্লাৱাৰৰ যোনটো মানে আমাৰ মেল আৰু ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্ট সেইটো কোনে বনাব এগেমাছ জিন্সটোৱে বনাব আমাৰ যদি এপিটেলা পিষ্টেলেটা এণ্ড চিপেলেটা কথা পাতা তেতিয়া চিপেলেটাই বনাব আমাৰ চিপেলবিলাক যোনটো একদম ফ্লাৱাৰৰ বাহিৰৰ অৰ্গেনটো পিষ্টেলেটাই বনাব পিষ্টিল আৰু এপিটেলাই বনাব এই চিপেল আৰু পিষ্টেল বনোৱাত হেল্প কৰিব সো এই গুটেইবিলাক জিন্সে কি কৰিব তিনি চাৰিটা জিন্স মই যে ক'লো এই তিনি চাৰিটা জিন্সে আমাৰ ফ্লাৱাৰৰ বেলেগ বেলেগ অৰ্গেনছ বনাওতে হেল্প কৰিব আৰু যদি তোমালোকে এই জিন্স কিটাত মিউটেশন কৰি দিয়া মিউটেশন ইন দি জিন্স ক্যান ৰিজাল্ট ইন দ্য transformation of one floral organ into another or the loss of specific organ আমি যদি এই জিন্স কিটাত খেলিমেলি কৰি চাও বেলেগ বেলেগ সাইন্টিস্টে বেলেগ বেলেগ টাইমত এক্সপেৰিমেন্টালি এই জিন্স কিটাত খেলিমেলি কৰি চাইছে যে ফৰ এক্সাম্পল এগেমাছ যদি জিনটোত আমি মিউটেশন কৰি দিও তেতিয়া ষ্টেমেন আৰু কাৰ্পেল নবনিবই ফ্লাৱাৰত অকল সিপেলছ আৰু পিটেলছ থাকিব সো তেনেকৈ আমি এক্সপেৰিমেন্ট কৰি কৰি চাব পাৰো সো এতিয়ালৈকে আমি কি পালো যে ফাৰ্স্ট স্টেপত ফ্লোৰেল আইডেন্টিটি জিন্স বিলাক এক্টিভেট হ'ব ফ্লোৰেল আইডেন্টিটি জিন্স বিলাক এক্টিভেট হোৱাৰ লগে লগে আমাৰ ফ্লোৰেল হোমিওটিক জিন্স বিলাক এক্টিভেট হ'ব যোনবিলাক জিন্সে আমাৰ ফ্লাৱাৰটোৰ বেলেগ বেলেগ অৰ্গেনছ কিটা বনাব ষ্ট্ৰাকচাৰ কিটা বনাব ওকে এগেম আছে ষ্টেমেন কাৰ্পেল বনাব আৰু বাকি কিটাই আমাৰ সিপেলছ পিটেলছ কিটা বনাব ওকে নেক্সট ইয়াত তোমালোকে এটা কনসেপ্ট পাবা যোনটো নেকি ইয়াত কোৱা হৈছে যে ফ্লোৰেল হোমিওটিক জিন্স বিলাক যোনবিলাক আছে সেইবিলাক মেড বক্সৰ ফেমিলি মেড বক্স ফেমিলিৰ জিন এই মেড বক্সৰ এটা মই ডেফিনেশ্যন দি থৈছো মেড বক্স জিন্স কাক কয় মেড বক্স জিন্স আৰ ইনভলভ ইন কন্ট্ৰলিং অল মেজৰ এস্পেক্টছ অফ ডেভেলপমেন্ট ইনক্লুডিং মেল এণ্ড ফিমেল গেমেটোফাইট ডেভেলপমেন্ট মেল এণ্ড ফিমেল গেমেটোফাইট মানে কি পলেন্সৰ কথা কৈছে এগছৰ কথা কৈছে যোনবিলাক নেকি ফ্লাৱাৰত ডেভেলপ হয় সো এইবিলাক গুটেইবিলাক বস্তু আমাৰ মেড বক্স জিন্সে কন্ট্ৰল কৰে আৰু এই আমাৰ এগেমাছ হওক এপিটেলা হওক পিষ্টেলেটা হওক চিপেলেটা হওক এইবিলাক সব মেড বক্স জিন্সৰ আন্ডাৰতে পৰে ফেমিলি আন্ডাৰতে পৰে ওকে তাৰপিছত এমব্ৰিঅ এণ্ড সিড ডেভেলপমেন্টত হেল্প কৰে ৰুট ফ্লাৱাৰ এণ্ড ফ্ৰুট ডেভেলপমেন্টত হেল্প কৰে সো মেড বক্স জিন্স এইবিলাক গুটেইবিলাক কন্ট্ৰল কৰে সো আৰু ফ্লোৰেল হোমিওটিক জিন্সবিলাক এইবিলাক এটো জিনৰ ফেমিলি হয় ওকে নেক্সট চাওঁ আমি এতিয়া নেক্সট এটা ধুনীয়া কনসেপ্ট আছে ধুনীয়া এটা টপিক আছে ABC মডেল অফ ফ্লোৰেল অৰ্গেন আইডেন্টিটি এতিয়া চোৱা আমিতো পালোৱে বেলেগ বেলেগ জিন্সৰ এগেমাছ পিষ্টেলেটা চিপেলেটা হয়নে এই কিটাক আমি ABC মডেলটো বুজি পেলাই আমি ফ্লাৱাৰ অৰ্গেন আইডেন্টিটিটো বুজিব পাৰো according to this model three classes of genes A B and C determine the identity of sepals petals stamens and carpels যিমান বিলাক ফ্লাৱাৰ নোপোৱা কিয় আমাৰ যোনবিলাক ফ্লাৱাৰ্ছ আছে সেই ফ্লাৱাৰ্ছ বিলাক মেইনলি কন্ট্ৰল হয় ABC মডেল দি বেলেগো মডেল আছে এতিয়া ABCDE মডেলো আহিলে বাট ABC মডেলটো খুব ওয়াইডলি একসেপ্টেবল ইয়াত কি হয় চোৱা আমাৰ তিনটা হোমিওটিক জিন্স আমি পালো হয়নে A ফৰ এক্সাম্পল এগেমাছ আছিলে আগতে এই এগেমাছ হল চিপেলেটা হল পিষ্টেলেটা হল এই গুটেবিলাক আমি তিনটা ক্লাছত বিভক্ত কৰিব পাৰো A B আৰু C সো ইয়াত কি হয় মেইনলি আমাৰ যোনটো A ক্লাছ জিন্সও থাকে A ক্লাছ B ক্লাছ আৰু C ক্লাছৰ জিন্সখিনি মিলি আমাৰ বেলেগ বেলেগ ফ্লোৰেল অৰ্গেনছ কিটা কন্ট্ৰল কৰে বুলি কোৱা হৈছে ওকে সো যদি A ক্লাছটো অকলে এক্টিভেট হয় তেতিয়া A ক্লাছটোৱে অকল সিপেলটো বনাব ক্যালিক্স বিলাক বনাব বাহিৰৰ অংশটো বনাব বাহিৰৰ অংশটো কোনে কন্ট্ৰল কৰে আমাৰ A ক্লাছ জিন্সটোৱে কন্ট্ৰল কৰে ওকে নেক্সট যদি C ক্লাছটো চোৱা C ক্লাছটো অকলে কোনটো কন্ট্ৰল কৰে আমাৰ কাৰ্পেলছ বা গাইনোসম একেবাৰে ভিতৰৰ অংশটো যোনটো আনকি ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্টটো হেতু কন্ট্ৰল কৰে আমাৰ C ক্লাছ ফেমিলিটোৱে যোনটো B ক্লাছ ফেমিলিটো আছে সেই B ক্লাছটো অকলে একো কন্ট্ৰল কৰিব নোৱাৰে B ক্লাছ ফেমিলিৰ জিনটোৱে B ক্লাছটোৱে কি কয় বেলেগ বেলেগ জিন্সৰ লগত মিলি পেলাই বেলেগ বেলেগ অৰ্গানছ বনায় ফৰ এক্সাম্পল B আৰু A মিলি পেলাই পিটেলছ বনায় B আৰু A মিলি পেলাই আমাৰ পিটেলছ বিলাক বনায় পাহি বিলাক বনায় আৰু B আৰু C মিলি পেলাই কি বনায় ষ্টেমেন্স বিলাক বনায় আমাৰ মেল ৰিপ্ৰডাক্টিভ মেল গেমেটোফাইট কিটা বনায় গম পাইছানে সো A B and C মডেল বুলি কোৱা হয় আগতেটো পাইছা হোমিওটিক জিন্স বিলাক হোমিওটিক জিন্সৰ কথা পাহৰি যোৱা এটো এটা নতুন কনসেপ্ট ABC মডেলটো বেছি বেলেগ নতুন এটা কনসেপ্ট ABC মডেলত কি কয় যে আমাৰ যোনবিলাক হোমিওটিক জিন্স আছে এপিটেলা পিষ্টেলেটা চাই লওঁ কি আছিলে এগেমাছ এপিটেলা পিষ্টেলেটা চিপেলেটা yes এই চাৰিটা জিন্স এগেমাছ এপিটেলা পিষ্টেলেটা এণ্ড চিপেলেটা এই চাৰিটা জিন্সক আমি
তিনটা বেলেগ বেলেগ ক্লাছত ডিভাইড কৰিব পাৰোঁ এটা ক্লাছ হ'ল A এটা ক্লাছ হ'ল B আৰু এটা ক্লাছ হ'ল C ওকে ফৰ এক্সাম্পল মই যদি ইয়াত আকো এটো A ক্লাছ অফ ফ্যামিলি এটো B আৰু এটা হ'ল C মই C টো সৰি এটো হ'ল C আৰু এটো হ'ল B A B C এনেকে ওকে এতিয়া এই A ক্লাছ ফ্যামিলিটোৱে মেইনলি কন্ট্ৰোল কৰিব কি মেইনলি কন্ট্ৰোল কৰিব আমাৰ ফুলৰ বাহিৰ অংশখিনি সিপলছখিনি A B C এ কন্ট্ৰোল কৰিব আমাৰ যোনটো একদম ভিতৰ অংশটো গাইনোচিয়ামটো কাৰ্পেল বুলি কওঁ গাইনোচিয়াম বুলি কওঁ এতিয়া ইয়াত যদি সোৱা A plus B জিন্সটোৱে মিলি পেলাই কি কৰিব আমাৰ এন্ড্ৰোচিয়ামটো কন্ট্ৰোল কৰিব এন্ড্ৰোচিয়াম বনাব মানে আৰু B plus C মিলি পেলাই কি কৰিব আমাৰ কোৰোলা খিনি বনাব বা পেটেলস খিনি বনাব সো তেনেকে আমাৰ ফ্লাৱাৰৰ বেলেগ বেলেগ organs kita beleg structure kita control hoy gom pala so this was about ABC model ABC model to bahut important higher competitive exam bilakot hude tetia tumalokor etu concept lagibo but etia iman important nohoy ABC model of floral anity okay next ami sam je flower eta control koribole molecular aspect ot ki hoy ase hormonal regulation kisman hoy ase flower to bonibole ba flower eta ki dhorone bonibo hetu control hoy amar প্লান্টৰ ভিতৰত মলিকুলাৰ লেভেলত কেনেকুৱা ধৰণৰ হৰমোনছ আছে সো হৰমোনছৰ কথা যদি কোৱা অক্সিন সাইটোকাইনিন জিবাৰলিন এণ্ড এপসিসিক এসিড আৰ ইনভলভড ইন ভেৰিয়াছ এসপেক্টস অফ ফ্লোরাল ডেভেলপমেন্ট ইথাইলিন এণ্ড জিসমনিক এসিড আৰ ইম্পৰ্টেন্ট ফৰ ফ্লোরাল সেনেসেন্স এণ্ড পিটেল এপসিশন ফ্লোরাল সেনেসেন্স মানে ফ্লাৱাৰটো কিমান দেৰি ফুলি থাকিব ফ্লাৱাৰটো কেতিয়া খৰিব হেতু কন্ট্ৰোল কৰিব আমাৰ ইথাইলিন আৰু জেসমনিক এসিডে মানে কিছুমান ফ্লাৱাৰ হুনকালে ফৰি যায় কিছুমান ফ্লাৱাৰ বহুত দিনলৈকে থাকে হয়নে ধুনিয়া হয় সো হেবিলাক কন্ট্ৰোল কৰে ইথাইলিন আৰু জেসমনিক এসিডে ওকে সো কিমান হৰমোনাল লেভেল আছে হেতুৰ ওপৰত ডিপেন্ড কৰি ফ্লাৱাৰ ষ্ট্ৰাকচাৰটো মেইনটেইন হয় ফ্লাৱাৰ ডেভেলপমেন্টটো মেইনটেইন হয় ফাইনালি আমি সিগনেলিং পাথৱে এটা ডিসকাস কৰো এই সিগনেলিং পাথৱেটো কিহৰ আমি ডিসকাস কৰি আছো যে আমি যে লাষ্ট টাইম কৈছিলো যে সূৰ্য পোহৰ পৰে আৰু সূৰ্য পোহৰ পৰা পিছত ফ্লাৱাৰ সৃষ্টি হয় ফ্লাৱাৰ টু ইনডিউস হয় ফৰ এক্সাম্পল কিছুমানৰ কাৰণে শৰ্ট ডে হ'ব পাৰে কিছুমানৰ কাৰণে লং ডে সূৰ্য পোহৰ পৰিব লাগিব তেতিয়াহে ফ্লাৱাৰিং কৰা ষ্টাৰ্ট হ'ব কিন্তু জেনেটিক লেভেলত বা মলিকুলাৰ লেভেলত সেলৰ ভিতৰত কি হৈ আছে হেতু আমি ইমান ডেপথত পঢ়া নাছিলো এতিয়া সেই সিগনেলিং পাথৱেটো বিষয়ে আমি ডিসকাস কৰিম সোৱা কি হয় ইন কেস অফ ফটোপিৰিয়ডিক পাথৱে মানে বুজি পাইছা যেতিয়া সূৰ্যৰ পোহৰ টাইমিংৰ ওপৰত ডিপেন্ড কৰি পেলাই যোনটো পাথৱে আমাৰ হ'ব ফ্লাৱাৰিংৰ কাৰণে সেই ফটোপিৰিয়ডিক পাথৱেটোত কি হ'ব কিছুমান জিন্স এক্টিভ হ'ব মেডিয়েটেড বাই কনস্ট্যান্ট জিন CONSTANS CO genes and flowering locus T genes FT genes integrates photoperiodic signal to control the timing of flowering সোৱা ইয়াত ধুনিয়াকে সাইডত তোমালোকৰ এটা ফিগাৰ দিয়া আছে হেতু বুজিবলৈ চেষ্টা কৰো কি হয় সোৱা ফৰ এক্সাম্পল লাইট সিগনেল পৰিছে ধুনিয়াকে এই লাইট সিগনেলটো বেলেগ বেলেগ প্লান্টৰ কাৰণে বেলেগ বেলেগ ধৰণে প্লান্টলে লব ডে লেংথ ৰিকগনিশ্যন ফৰ এক্সাম্পল শৰ্ট ডে কাৰণে সেই লাইটটো কম সময়ৰ কাৰণে পৰিব লাগিব যদি লং ডে প্লান্ট হলতেন সেই লাইটটো অলপ দেৰিলৈকে পৰিব লাগিব তেতিয়াহে সেই প্লান্টডালে সূৰ্য যোনটো ফটো পিৰিয়ড হেতু সিগনেলটো ধৰিব পাৰিব ওকে সো এটো বস্তু ৰিকগনাইজ কৰিব ডে লেংথ ৰিকগনাইজ কৰিব কোনে ৰিকগনাইজ কৰিব কোড পৰিছে মানে সূৰ্য ৰশ্মিটো কোনে চিনাক্ত কৰিব ফিল কৰিব কোনে লিফে দিছনে লিফত এই গুটেবিলাক সিগনেল পাৰসিভ কৰা ক্ষমতা আছে সূৰ্য পোহৰ যেতিয়া লিফত পৰিব সেই লিফত কি হ'ব কিছুমান জিন্স এক্টিভ হ'ব যোনবিলাক জিন্সৰ কথা মই কৈ আছো সেই জিন্স বিলাক হ'ল ফৰ এক্সাম্পল FT জিন্স এই FT জিন্সটো লগে লগে এক্টিভ হ'ব সূৰ্য পোহৰ পৰ্যাপ্ত এমাউন্টত পৰাৰ লগে লগে FT জিন্সটোৱে কি কৰিব এটা প্ৰটিন বনাব যোনটো হ'ল FT প্ৰটিন যোনটোক আমি হাইপোথেটিক্যালি এটা নাম দিছো ফ্লোৰিজেন এই ফ্লোরিজেন হরমোন কোৱা এই ফ্লোরিজেন প্রোটিন কোৱা এটো বিৰাটে ইম্পৰ্টেন্ট এতিয়া ফৰ এক্সাম্পল এই জিনটোৱে এই প্ৰটিনটো বনালে লিফত ওকে এই প্ৰটিনটো এটা কি হ'ব লাহে লাহে মুভ হ'ব কোলে যোনটো আমাৰ ভেজিটেটিভ গ্ৰোথ কৰা মেৰিস্টেমটো আছিলে ফৰ এক্সাম্পল যোনটো এনেকে এতিয়া অকল মানে লিফ বনাই আছিল কিন্তু সূৰ্য পোহৰ পৰাৰ লগে লগে কি হত এই পাতত তোমালোকৰ ফ্লোরিজেন প্ৰটিনটো বনিলে হৰমোনটো বনিলে এই হৰমোনটো যেতিয়াই সেই ভেজিটেটিভ গ্ৰোথৰ ষ্ট্ৰাকচাৰটো পাবগে এই ভেজিটেটিভ ষ্টেজত কি হৈ আছিল সোৱা লিফ বনি আছিল একচুয়ালি বাট
ফ্লোরিজেন হরমোনটো আহা লগে লগে এরাইভেল অফ ফ্লোরিজেন ইন মেরিস্টেম আহা লগে লগে এই ভেজিটেটিভ স্টেজটো কি হলে চেঞ্জ হৈ গল ইনটু ৰিপ্ৰডাক্টিভ স্টেজলৈ চেঞ্জ হৈ গল আৰু ৰিপ্ৰডাক্টিভ স্টেজলৈ চেঞ্জ হোৱাৰ লগে লগে এটো এটা ফ্লোৰেল মেৰিস্টেমলৈ কনভাৰ্ট হৈছে সো এই সিগনেলটো গম পালানে কেনেকৈ সূৰ্য পোহৰে কন্ট্ৰোল কৰি আছে আমাৰ ফ্লাৱাৰিং হোৱাত ওকে নেক্সট সিমিলাৰ কনসেপ্ট আমাৰ ভাৰ্নালাইজেশন পাথৱেটো হ'ব কেতিয়া যেতিয়া ঠাণ্ডা পৰিব যেতিয়া ঠাণ্ডা পৰিব কিছুমান জিন্স এক্টিভ হ'ব যেনেকৈ flowering locus C FLC and vernalization insensitive 3 VIN3 ensures that flowering occurs after a period of cold exposure একে ধৰণে লিফটোৱে ঠাণ্ডাটো ফিল কৰিব ঠাণ্ডাটো ফিল কৰাৰ লগে লগে কিছুমান জিন্স এক্টিভ হ'ব যেনেকৈ FLC আৰু VIN3 এই জিন্স দুটা এক্টিভ হ'ব এক্টিভ হোৱাৰ লগে লগে ইয়াৰ পৰা যোনবিলাক প্ৰটিনছ বনিব সেই প্ৰটিনছখিনি গৈ পেলাই আমাৰ ভেজিটেটিভ বাডক চেঞ্জ কৰি দিব ইনটু floral bud আৰু তাত flower বনাই স্টাৰ্ট কৰিব other signaling pathway are also present such as gibberellin pathway যত নেকি gibberellin হৰমনটোৱে এক্টিভ কৰিব বস্তুবিলাক flowering development and autonomous pathway also contribute to flower development গম পাইছনে এতিয়া সব ফাইনাল আৰু এটা pathway আছে যোনটো নেকি দেখুৱা নাই আৰু ম্যাক্সিমাম বুকত নাথাকিও যোনটো হল টাৰ্মিনাল pathway যে ফ্লাৱাৰ এটা ফুলিলে মজাকে এই ফ্লাৱাৰটো ফুলা যোনটো মেৰিস্টেম আসলে এই মেৰিস্টেমটোত যাতে ফ্লাৱাৰটো ফুলা পিছত সেই মেৰিস্টেমটো বন্ধ হৈ যাওক সেই মেৰিস্টেমটোত জিন্স বিলাক ডিএক্টিভ হৈ যাওক যাতে তাত আকৌ ফ্লাৱাৰ ফুলি নাথাককে নহলে ফ্লাৱাৰটো ফুলিলে আকৌ নতুন ফ্লাৱাৰ ফুলে আকৌ নতুন ফ্লাৱাৰ ফুলে সো এই মেৰিস্টেমটোত কিছুমান টাৰ্মিনাল সিগনেলো এক্টিভেট হয় কিছুমান ফ্লোৰেল টাৰ্মিনাল সিগনেল কিছুমান এক্টিভেট হ'ব যেতিয়া ফ্লাৱাৰ বনি পেলাই শেষ হোৱা সময় আহিব তো ফ্লাৱাৰ বনা পিছত সেই মেৰিস্টেমটোত বিলাকতে এটা টাৰ্মিনাল সিগনেলো এক্টিভেট হ'ব যোনটোৱে এটো ডিসাইড কৰিব যে এতিয়া ফ্লাৱাৰটো খৰিব লাগে বা ফ্লাৱাৰটো এতিয়া আৰু ইয়াত ফুলিব নালাগে যেতিয়া গছডাল বুঢ়া হৈ যায় তেতিয়া ফ্লাৱাৰ নুফুলে আৰু গছডাল মৰি থাকে হয়নে সো ইন সিমিলাৰ ৱে other important genes which are very responsible to stop flowering হেবিলাক হল flowering terminal genes হেবিলাকো কেতিয়াবা কেতিয়াবা এক্টিভ হয় যোনবিলাকে নেকি flowering to stop kore okay so this was all about the genetic and molecular aspect of flowering I hope tumaloke concept to buji pala birat interesting concept flowering or ইয়াৰ উপৰিও যদি তোমালোকে ফ্লাৱাৰৰ বেসিক কনসেপ্ট বিলাক না জানা মৰফোলজি কথা না জানা মই এতিয়া বহুত বিলাক বস্তু কৈ আছো যে ফ্লাৱাৰৰ বেলেগ ষ্ট্ৰাকচাৰ সেপলছ পিটেলছ স্টেমেন এইবিলাকৰ কথা যদি না জানা তেনে তোমালোকে থাৰ্ড সেমত গৈ পেলাই মোৰ বনোৱা ফ্লোৰেল মৰফোলজিৰ ভিডিও কিটা চাই লবা তোমালোকৰ বস্তুবিলাক ক্লিয়াৰ হৈ যাব ঠিক আছে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও যদি ভিডিওটো ভাল লাগিলে প্লিজ লাইক এটা কৰিবা মোৰ কাৰণে কাৰণ যেতিয়া তোমালোকে লাইক কৰা শেয়াৰ কৰা মোক এটা কমেন্ট দিয়া ধুনিয়াকৈ যে স্যাৰ বুজি পাইছো বহুত বস্তু শিকা নাছিলো এতিয়া আপোনাৰ কাৰণে শিকিব পাৰিছো মোৰ ভাল লাগে বিশেষকৈ মই এটা মোটিভেশন ফিল কৰো যে মই যোনখিনি কাম কৰি আছো একচুয়ালি তোমালোকক হেল্প কৰিব পাৰিছো নহলে তোমালোকে যদি চাই পেলাই ভিডিওটো জাস্ট থৈ দিয়া মই এই ফিলটো নাপাও যে তোমালোকে আসলতে উপকৃত হৈছে নাই সো প্লিজ যদি তোমালোকৰ টাইম হয় প্লিজ মোৰ কাৰণে এটা ইম্পৰ্টেন্ট কমেন্ট দিব পাৰা প্লাস মোক সাজেশনো কৰিব পাৰা যে কি বস্তু আৰু এড কৰিব পাৰো তোমালোকৰ সুবিধাৰ কাৰণে তোমালোকৰ বেছিকে আৰু বুজাৰ কাৰণে ওকে থ্যাংক ইউ সো মাচ meet you in the next class with a new unit bye bye